নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ ক'ভিডৰ পিছৰে পৰা আমাৰ বিদ্যালয়সমূহৰ শিক্ষাবৰ্ষৰ দিন সলনি কৰা হৈছিল এক জানুৱাৰীৰ পৰা একত্ৰিছ ডিচেম্বৰ পৰিৱৰ্তে কৰা হ'ল এক এপ্ৰিলৰ পৰা একত্ৰিছ মাৰ্চ যাৰ পৰিপ্ৰেক্ষিতত আমাৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট শৈক্ষিক ক্ষতিৰ সন্মুখীন হ'ব লগা হৈছে সেয়েহে শিক্ষাবৰ্ষৰ দিন পুনৰ আগৰ পৰ্যায়লৈ ঘূৰাই নিবৰ কাৰণে শিক্ষক সংগঠনে দাবী উত্থাপন কৰিছে শিক্ষক সংগঠনে কি দাবী জনাইছে জানো আহক অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী ছাৰৰ মুখেৰে আগৰ যিটো শিক্ষাবৰ্ষ আছিল তেতিয়া কি আছিল জানুৱাৰী মাহত ষ্টাৰ্ট হোৱাৰ পিছত জানুৱাৰী মাহৰ পৰা এপ্ৰিল মাহৰ তেৰ চৈধ্য তাৰিখলৈকে এইকেইটা দিনৰ যিটো পাঠ মানে সেইখিনি সময়খিনি না গৰম না ঠাণ্ডা গতিকে স্কুলত সুন্দৰভাৱে পাঠ গ্ৰহণ কৰিব পাৰিছিল কভিডৰ সময়ত ক'ভিডৰ আলম লৈ আচলতে শিক্ষাবৰ্ষটো সলনি কৰি দিয়া হ'ল এক এপ্ৰিলৰ পৰা ক্লাছ আৰম্ভ হৈছে কিন্তু প্ৰেক্টিকেলি এতিয়ালৈকে বিদ্যালয়বোৰত আচলতে পাঠদান হ'ব পাৰিছেনে নাই এই কথাটো আমি চাব লাগিব বিহু গ'ল অন্যান্য উৎসৱবিলাক আৰম্ভ হৈ গ'ল গৰম আহি গ'ল গৰম অহাৰ লগে লগে বিদ্যালয়বোৰত বন্ধ হ'ব লগা হ'ল বানপানী আহিল বানপানীৰ লগে লগে বন্ধ হ'ব লগা হ'ল এই যিটো প্ৰক্ৰিয়া যেন অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক দিশৰ ক্ষেত্ৰত এটা ক্ষতিকাৰক বিষয় এতিয়া ষোল্ল সোতৰ তাৰিখে দিয়া হৈছে পেট এক্সাম আকৌ ওঠৰ তাৰিখৰ পৰা আমাৰ মূল্যায়ন কিন্তু এতিয়াও আমি দেখিছোঁ যে সম্পূৰ্ণভাৱে ছাত্ৰ ছাত্ৰীয়ে কিতাপখিনি পোৱা নাই আমি ৰাজ্য চৰকাৰক আহ্বান জনাম যে অতি সোনকালে পাঠ্যপুথি য'ত য'ত পোৱা নাই সেইখিনি অতি সোনকালে তথ্য প্ৰতিখিনি দিব লাগে